প্ৰণীতা আজি পুনৰ বৰ্ষাশ্ৰী। দুটা মাহে ফেচবুক পোষ্টৰ বাবে কাৰাৰুদ্ধ মৰাণৰ প্ৰণীতা। উদীয়মান বক্সাৰ কাৰাৰুদ্ধ প্ৰণীতাৰ গুৱাহাটীৰ খেলখনলৈ মাজত মাত্ৰ চাৰিটা দিন। কাৰাগৰতে মৰহিব নেকি প্ৰণীতাৰ বিশ্বজিনাৰ সপোন? চৰকাৰৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে দল সংগঠন। মুক্তি দিবৰ কাৰণে আমি চৰকাৰক দাবী জনাইছোঁ, কাৰণ আমি দেখিছোঁ তেখেতে এতিয়া এখন খেলত অংশগ্ৰহণ কৰিবলগীয়া আছে। গতিকে তেখেতক এনেকৈ কাৰাৰুদ্ধ কৰি তেখেতৰ যি মানে বাকচান্দ্ৰ কেতিয়াও ৰুদ্ধ কৰিব নোৱাৰে, কাৰণে আমি পুনৰবাৰ চৰকাৰক সকীয়াই দিছোঁ। পুনৰ একেই কাহিনী, পুনৰ আন এগৰাকী বৰ্ষাশ্ৰী। বিগত দুটা মাহে ফেচবুকত তিনিটা শব্দ লিখি অন্ধকাৰ কাৰাগাৰত মৰাণৰ উদীয়মান খেলুৱৈ প্ৰণীতা চুতীয়া। আলফা সংক্ৰান্তীয় বাতৰিৰ ফেচবুক পোষ্টৰ তলত আলফাৰ সংযোগৰ পোষ্ট দি গ্ৰেপ্তাৰ হৈছিল প্ৰণীতা। ৰাইদিহিঙীয়াৰ পদ্ম চুতীয়া আৰু পূৰ্ণিমা চুতীয়াৰ দ্বিতীয় কন্যা প্ৰণীতা চুতীয়াক 17 জুনত ঘৰৰ পৰাই আটক কৰিছিল চৰাইদেউ আৰক্ষীয়ে। মই আলফা ভাল পাওঁ, লিম ফালে যাম, এনেকৈ ক'লে চাৰিটা শব্দত ফচিছে, এতিয়া এইটো আমি হেৰি মাফ কৰিব নোৱাৰোঁ বুলি ক'লে। তাৰপিছত আৰু তেতিয়াহ'লে এইটো নোৱাৰে যেতিয়া এইটো দেশৰ বিৰুদ্ধি হয় বুলি ক'লে মোক। তাৰপিছত তাৰপৰা মইনো কি ক'ম আৰু, তেতিয়াতো হয়ো দেশৰ বিৰুদ্ধি। তাৰপৰা মই এতিয়া এইটোৱে কৈছোঁ আৰু, নাজানি সৰু ছোৱালী ভুল কৰিলে। 2015 বৰ্ষৰ পৰাই বক্সিং আৰু উৰ্চু খেলৰ সৈতে জড়িত প্ৰণীতা। ৰাষ্ট্ৰীয় পৰ্যায়তো খেলা প্ৰণীতাৰ গুৱাহাটীৰ খেলখনৰ বাবে মাজত মাথো চাৰিটা দিন। বক্সিঙৰ পৰা মানে উচুলৈ গ'লগৈ, উচুলৈ গৈ মানে তাৰপিছত স্কেমা চেলা কাৰাটি, তাৰপৰা স্কোপিঙো খেলিছিলে, তাৰপিছত আৰু এটা ডেম' খেলিছিলে নেকি, সেই ডেম'টোৱে চাগে চিলখন মানে ৰাজস্থানৰ পৰা জম্বুলৈ ছিলেকশ্যন হৈছিলে। 7-8 আগষ্টত গুৱাহাটীৰ DTRP ইনড'ৰ ষ্টেডিয়ামত প্ৰণীতাৰ আছে খেল। এতিয়া প্ৰণীতাৰ পৰিয়ালৰ এটাই আহ্বান, অসম চৰকাৰ তথা আৰক্ষীক ছোৱালীজনীৰ হাতৰ পৰা কাঢ়ি নিব তাইৰ উজ্জ্বল ভৱিষ্যত। মুখ্যমন্ত্ৰীক আবেদন কৰিছোঁ তেওঁ যে সোনকালে, তেওঁলোকলৈও দৰখাস্ত দিয়া হৈছে, তাইৰ চাৰ্টিফিকেট হেৰি কৰি পিনি তিনি ঠাইলৈ পঠিয়াইছোঁ। তাই সোনকালে ওলাই আহক তাকে কামনা কৰিছোঁ। তাইৰ গেমো পাইছেহি, তাইৰ 7-8 তাৰিখে তাইৰ গেমো আছে। প্ৰবল জনমতত সেউমানি চৰকাৰে বাধ্যত পৰি মুকলি কৰি দিছিল বৰ্ষাশ্ৰীক। কিন্তু প্ৰশ্ন হয়, চৰকাৰৰ এনে নীতি কিয়? ছ'চিয়েল মিডিয়াত বৰ্ষাশ্ৰীৰ সমৰ্থনত বহুজনে দিছিল পোষ্ট, তাৰপিছতেই চৰকাৰে মুকলি কৰি দিছিল বৰ্ষাক। আনলফুল এক্টিভিটিজ প্ৰিভেনশ্যন এক্টৰ গোচৰত কাৰাগাৰত থকা প্ৰণীতা গুৱাহাটীৰ গুৰুত্বপূৰ্ণ খেলখনৰ পৰা বঞ্চিত হ'ব। কিন্তু প্ৰশ্ন হয়, এনে কিমান বৰ্ষাশ্ৰী প্ৰণীতাৰ জীৱন অন্ধকাৰলৈ ঠেলিছে অসম চৰকাৰে? বৰ্ষাশ্ৰীৰ পোষ্টত কমেণ্ট কৰা নৱজ্যোতি আজিও কাৰাগাৰতেই। এই সন্দৰ্ভত AJYCPৰ নেতা পলাশ চাংমাৰ প্ৰতিক্ৰিয়া, হৈ যোৱা ভুলৰ সংশোধনী হোৱা উচিত। আজি আলফাত এগৰাকী যোগ দিয়া মানুহৰ আৰু আলফালৈ যাম বুলি কোৱা মানুহৰ যি মাজত নিশ্চিতভাৱে পাৰ্থক্য আছে, বা এটা ফেচবুকত পোষ্ট দিয়া যথেষ্ট পাৰ্থক্য আছে। মই ভাবোঁ এনেধৰণৰ যিবিলাক বিষয়, এই বিষয়বিলাক চালি জাৰি চাই এই যিগৰাকী যুৱতী, এই যুৱতীগৰাকীক জেলৰ পৰা মুক্তি কৰি দিবৰ কাৰণে আচলতে চৰকাৰে যিবিলাক ব্যৱস্থা গ্ৰহণ কৰিব লাগে, সেই ব্যৱস্থা গ্ৰহণ কৰিব লাগে। প্ৰণীতাক শীঘ্ৰেই মুকলি কৰি দিয়াৰ দাবী চুতীয়া ছাত্ৰ সন্থাৰো। যুৱক যুৱতীক তেওঁলোকে সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে, তেখেতলোকে কিন্তু সংস্থাপনৰ ব্যৱস্থা কৰা নাই। গতিকে আমি অসম চৰকাৰ সন্মানীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ, যাতে ছাত্ৰ ছাত্ৰীসকলৰ বা যিসকল যুৱচাম আছে, সেই যুৱচামক যাতে অসমতে ভাল ধৰণে আচলতে সংস্থাপিত কৰিব পৰাকৈ উন্নত মানৰ চিন্তা কৰি আচলতে পদক্ষেপ গ্ৰহণ কৰিব কাৰণে আমি অনুৰোধ জনাইছোঁ। বৰ্ষাশ্ৰীৰ দৰে কাৰাবন্দী অৱস্থাতেই এতিয়া খেলপথাৰত নামিব নেকি ৰাইদিহিঙীয়াৰ প্ৰণীতা? গুৱাহাটীৰ পৰা কেমেৰা পাৰ্চন ৰবীন বৰাৰ সহযোগত জুলি বেজবৰুৱা, ইমৰাণ হুছেইন আৰু মৰাণৰ পৰা তপুব্ৰত গগৈৰ ৰিপৰ্ট, DY365।